অসমৰ মাটিত আফস্পাৰ ভয়াবহতা বিভৎসতাৰ সৰ্ববৃহৎ ঘটনাটো 1994 চনৰ 22 ফেব্ৰুৱাৰী আৰু ডাঙৰিত সেনাৰ এনকাউণ্টাৰৰ বলি হোৱা তালাপৰ 5 শ্বহীদ। সেই ভয়াবহ ঘটনাৰ জীৱন্ত সাক্ষী এইজন তালাপৰ মতেশ্বৰ মৰাণ। ৰাজ্যত আফস্পাৰ পৰিসৰ সংকুচিত হোৱাৰ পিছতো উজনি অসমত বাহাল থাকিল কোলা আইন আফস্পা। আফস্পাই দিয়া অপাৰ ক্ষমতাৰ চূড়ান্ত অপপ্ৰয়োগেৰে সেনাই সংঘটিত কৰা ডাঙৰি হত্যাকাণ্ডৰ জীৱন্ত সাক্ষী মতেশ্বৰ মৰাণৰ প্ৰতিক্ৰিয়া। যিহেতু 1994 বাইছ ফেব্ৰুৱাৰীত যিটো ঘটনা সংঘটিত হৈছিলে, সেই ঘটনাটো এই আইনখনৰ অধীনতে হৈছিলে। গতিকে এই আইনখন উঠাই লোৱাটো আমি অকল মই বুলিয়ে নহয় বা আমি নিজৰিত পৰিয়ালকেইটা বুলিয়েই নহয়, সকলো অসমবাসীয়ে যাতে এই আইনখন উঠাই লোৱাটো বিচাৰিছে। উজনিত আফস্পা বাহাল ৰখাক লৈ প্ৰতিক্ৰিয়া তিনিচুকীয়া জিলা ছাত্ৰ সন্থাৰ। সেই সামৰিক ক্ষমতা আইন দি আচলতে জনসাধাৰণ গণতন্ত্ৰৰ কণ্ঠ ৰুদ্ধ কৰিব বিচৰা হৈছে। চৰকাৰৰ এনেধৰণৰ কাৰ্যক আমি ডাঙৰি আঞ্চলিক ছাত্ৰ সন্থাই আমি তীব্ৰ নিন্দা জনাইছোঁ, ধিক্কাৰ দিছোঁ, গৰিহণা দিছোঁ। 1990 চনত অসমত অশান্ত অঞ্চল অধিসূচনা জাৰি হোৱাৰ পিছৰ পৰাই অসমবাসীয়ে পাইছিল আলফা বিৰোধী অভিযানৰ নামত সেনাই কিদৰে বিশেষ সশস্ত্ৰ ক্ষমতাৰ অপপ্ৰয়োগ কৰি আহিছে তাৰ অভিজ্ঞতা। 1994 চনৰ 1 ফেব্ৰুৱাৰী মাহত তিনিচুকীয়াত চাহ কোম্পানীৰ এজন বিষয়াক হত্যা কৰাৰ পিছত সেনাই উঠাই নিছিল তালাপৰ 9 জনকৈ যুৱকক। আলফা বুলি সন্দেহতে সেই যুৱককেইজনক সেনাই লৈ গৈছিল যদিও তাৰে 4 জনক এৰি দিয়ে আৰু বাকী 5 জনক অতি নিৰ্মমভাৱে হত্যা কৰিছিল ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ মাজৰ ডাঙৰি নৈৰ পাৰত। সেয়া 22 ফেব্ৰুৱাৰীৰ ঘটনা। পৰৱৰ্তী সময়ত স্বয়ং সেনাৰ আদালতত নিৰ্দোষী বুলি প্ৰমাণিত হৈছিল তালাপৰ সেই 5 শ্বহীদ। অথচ দোষী সাব্যস্ত হোৱা 7 সেনাবিষয়াই কি শাস্তি পালে আজিও গম নাপালে তালাপৰ ৰাইজে। কোৰ্ট মাৰ্চেল হোৱাৰ পাছত এওঁলোক আলফা যে নহয় সেই কথাটো সেনা আদালততে, স্বয়ং সেনা আদালততে প্ৰমাণ হ'ল। সেনাই 5 জন যুৱকক হত্যা কৰাৰ বিপৰীতে যি 4 জনক এৰি দিছিল তেওঁলোকৰে অন্যতম এইজন মতেশ্বৰ মৰাণ। আফস্পাৰ পৰিসৰ সংকুচিত কৰাৰ পিছতো উজনি অসমত আইনখন বাহাল ৰখাৰ প্ৰতিক্ৰিয়া আফস্পাৰ বিভৎসতাৰ এইজন জীৱন্ত সাক্ষীৰ। এই আইনখন থাকিলে তেওঁলোকৰ সম্পূৰ্ণ অধিকাৰ থাকে, গতিকে এই আইনখন উঠাই লোৱাটো আমি বিচাৰিছোঁ। উল্লেখযোগ্য যে উজনি অসমৰ 8খন জিলাৰ লগতে ৰাজ্যৰ 3 পাৰ্বত্য জিলাত এতিয়াও বাহাল ৰখা হৈছে এই কোলা আইনখন। ডুমডুমাৰ পৰা প্ৰিন্স বৰালীৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।